আজি মাক আহিছে পাহিয়ে পৰিহে চহৰলৈ পঢ়িবলৈ যোৱা দুজনী ছোৱালী কাহিনী। পিছে মাকটো চহৰলৈ গৈছিলে ছোৱালী দুজনীক বিচাৰি, কিন্তু গৈ পালে নে আহকচোন চাওঁ আমি। মই খং সেই লেতেৰা চোফাখনত বহিবলৈ কৰা নাই। মোৰ খং উঠিছে তোমাৰ ওপৰত, তোমাৰ সেই কথা আচৰণৰ ওপৰত। যিজনী মায়ে তোমাক গাঁৱত বেলেগৰ ঘৰত কাম কৰি পইচা অৰ্জন কৰি বাহিৰলৈ তোমাক পঢ়িয়াবলৈ পঠাইছে, তোমাক আজি ডাঙৰ মানুহ কৰিলে, সেইজনী মাৰ তুমি লেতেৰা শাৰীখনৰ সৈতে তুমি হাক কৰিব নোৱাৰা, সাৱটি ল'বলৈ নোৱাৰা। আৰু তুমি মোৰ মা দেউতাক কেনেকৈ মৰম কৰিবা আৰু কিমান মৰম কৰিবা মই গম পাই গ'লোঁ। গতিকে আজিৰ পৰা মই তোমাৰ লগত ৰিলেশ্যনশ্বিপত নাথাকোঁ, আৰু এতিয়াই মই এইখন মানে তোমাৰ এইটো কোঠাৰ পৰা যাওঁ আৰু কেতিয়াও নাহোঁ তোমাৰ এইটো ৰুমলৈ। আপুনি আজি
গৈ পাওক দিয়া, তোমাৰ পুতৰা দৰা হ'লে সেই পুতৰাৰ ওপৰত উঠি গ'লে আমিও গৈ পালোহেঁতেন। মই এখন সেই গাড়ী নহয় নহয় ৰিক্সাহে, ঘৰ চোহৰ নোহোৱাকৈ যে চলাই আনিব পাৰিছোঁ এই ৰাতিখন, সেইখিনিয়ে বহুত বুলি ভাবিবা। কিন্তু মোক মাৰি নেপালামি মাজনী, মোক মাৰি নেপালামি। আৰু যদি আকৌ মণিটো মোৰ পাত থৈ দিলে, মই আকৌ আগৰ মনোকৰণ হৈ যামগৈ।